Namaskar. News Guide Assam YouTube channel to Homodoko Clock. Amar Unuak Nutun video is Sokram Zones. A video to Zuriote, Rajor Logote, Parator, Vivino Pantropura, Bohokita Group to Puno Hobor, Aponakor Gatar, Tes Zugutra Hose. Our eight Hono Hobor Homodito site Kibuli, Amar Senatu subscribe Kori, video to Etakui, like Kodibo. But take a Bessi Homa Polam Nokakoi, Azir video to Aram Dokur. Adhar Karta Gorakiloi at a Zorodi Hobor. Adhar Karta Gorakiloi. বিখে ৰেহাই দিয়া হৈছে খবৰৰ সবিখেক জানক ভিডিঅটোৰ জৰিয়তে হাতত মাত্ৰ আছে এটা দিন যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেন্তে অত্যন্ত ভাল খবৰ আপোনাৰ আধাৰ কাৰ্ডৰ গৰাকীয়ে লাভ কৰিব বিখেক ৰেহাই ফৰকহকল হাতত আছে মাত্ৰ এটা দিন অহা 14 জুনলৈ বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেট কৰিব পাৰিব গ্ৰাহকসকলে 14 জুনৰ পিছত আধাৰ কাৰ্ড আপডেট কৰিলে ভৰিব লাগিব 50 টকা বিনামূলীয়া কই আপডেট কৰিব পাৰিব আধাৰ কাৰ্ডৰ নাম ঠিকনা 10 বছৰ পুৰণি আধাৰ কাৰ্ড আপডেট কৰিবলগি 10 বছৰ পুৰণি আধাৰ কাৰ্ড আপডেট কৰিব লাগিব 10 বছৰ পুৰণি আধাৰ কাৰ্ড আপডেট কৰিব লাগিব গ্ৰাহকসকলে বিনামূলীয়া কই আধাৰ কাৰ্ড আপডেট কৰিবলৈ লগইন কৰক uidai.gov.in আজিৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ জনাবলৈ লৈছো একেলগে 200টা কৈ ৰকেটৰে ইজৰাইলক আক্ৰমণ হিজবুল্লাহৰ হৰকহকল ইজৰাইলত এবাৰ আক্ৰমণ চলাইছে হিজবুল্লাহে খবিখেক জানক ভিডিঅটোৰ জৰিয়তে একেলগে 200টা ৰকেটৰে ইজৰাইলত আক্ৰমণ চলাইছে হিজবুল্লাহে হিজবুল্লাহৰ আক্ৰমণৰ পিছতে ইজৰাইলত এলার্ট জারি কৰা হৈছে হিজবুল্লাহৰ সিনিয়ৰ কমাণ্ডাৰৰ হত্যাৰ পাছতে ইজৰাইলত আক্ৰমণ চলাইছে হিজবুল্লাহে ইজৰাইলৰ সেনা সাউনিক টার্গেট কৰাৰ দাবী হিজবুল্লাহৰ হহ ৰকেটৰে আক্ৰমণ চলোৱাৰ পাছতে সাইৰেনত কপিছে দিয়া ইজৰাইল আইৰন ডোমৰ সহায়ত আকাশ মাৰ্গতে নষ্ট কৰা হয় কেইবাটাও ৰকেট হিজবুল্লাহৰ আক্ৰমণৰ পিছতে ইজৰাইলত জৰুৰীকালীন বৈঠকৰ আহ্বান ইজৰাইলে সেনাই ধ্বংস কৰিছে হিজবুল্লাহৰ ৰকেট লঞ্চাৰ লেবানন সীমান্তৰ 10 কিলোমিটাৰ ভিতৰৰ জনতাক সুৰক্ষিত স্থানলৈ যোৱাৰ নিৰ্দেশনা দিয়া হৈছে 24 ঘণ্টাৰ পূৰ্বে মন্টাৰ তালেব আব্দুল্লাহ হত্যা কৰিছিল ইজৰাইলী সেনাই ইয়াৰ পাছতে হিজবুল্লাহে প্ৰায় 200টা ৰকেটেৰে আক্ৰমণ চলাইছে ইজৰাইলত লোকসভাত কংগ্ৰেছৰ শক্তি বৃদ্ধি পাইছে কিয়নো 237লৈ বৃদ্ধি পাইছে কংগ্ৰেছৰ আসনৰ সংখ্যা হৰকহকত লোকসভা সমষ্টিৰ এতিয়া বৃদ্ধি পাইছে লোকসভাত এতিয়া বৃদ্ধি পাইছে কংগ্ৰেছৰ শক্তি খবৰ অনুযায়ী কংগ্ৰেছক সমৰ্থন কৰিছে এতিয়া ইজনৰ পিছত সিজনকৈ নিৰ্দলীয় সাংসদে তিনিগৰাকী নিৰ্দলীয় প্ৰাৰ্থীয়ে এতিয়া INDI এলায়েন্সলৈ সমৰ্থন কৰিছে লোকসভাত ইন্দি এলায়েন্সৰ আহনৰ সংখ্যা এতিয়া হাতত 237লৈ বৃদ্ধি পাইছে লাডাখৰ নিৰ্দলীয় সাংসদ মহম্মদ হানিফ কংগ্ৰেছলৈ এতিয়া সমৰ্থন জনাইছে বিখাল পাটিল আৰু পাপ্পু যাদৱ নামৰ আন দুগৰাকী নিৰ্দলীয় সাংসদৰো সমৰ্থন ৰাহুল গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰি সমৰ্থন আগবঢ়াইছে সাংসদকেইজনে লোকসভা নিৰ্বাচনত INDI এলায়েন্সে 237খনকৈ আসন লাভ কৰিছিল নিৰ্দলীয় তিনি সাংসদৰ সমৰ্থনত এতিয়া লাভ কৰা হৈছে আসনৰ সংখ্যা 237লৈ এতিয়া আসনৰ সংখ্যা কংগ্ৰেছৰ ইণ্ডিয়া এলায়েন্সৰ আসনৰ সংখ্যা বৃদ্ধি পাইছে আপোনাৰ ঘৰৰ বিদ্যুৎ কৰ্তন হ'ব বুলি 600062 28299 নম্বৰৰ পৰা মেছেজ আহিছে নেকি যদি আপোনাৰ ঘৰত বিদ্যুৎ কৰ্তন হ'ব বুলি কোনো ধৰণৰ মেছেজ আহিছে তেন্তে আপুনি এতিয়াই অভিযোগ দাখিল কৰক 1912 নম্বৰত বিদ্যুৎ সংযোগ থকা লাখ লাখ লোকলৈ এটা ডাঙৰ খবৰ দিয়া হৈছে 600062 28299 নম্বৰৰ পৰা আপোনালৈ মেছেজ আহিছে নেকি বিদ্যুৎ মাচুল নিদিলে বিদ্যুৎ কৰ্তন কৰা হ'ব বুলি মেছেজ আহিছে বিদ্যুৎ বিল দিবলৈ অথবা ৰিচাৰ্জ কৰিবলৈ মেছেজ আহিছে নেকি আপোনাৰ মোবাইলত আপোনালৈ মেছেজ আহিব আজি ৰাতি কৰ্তন কৰা হ'ব বিদ্যুৎ কিন্তু আপুনি
ঘুণাক্ষৰেও নকৰিব এই কাম, অন্যথা খালী হ'ব আপোনাৰ বেংকৰ একাউণ্ট। এ পি ডি চি এলে কেতিয়াও গ্ৰাহকলৈ প্ৰেৰণ নকৰে মেছেজ। মুকলি কৰা হৈছে এটা হেল্পলাইন নম্বৰ। যদি আপোনালৈ কোনো ধৰণৰ ফোন কল আহিছে তেন্তে আপুনি এতিয়াই হেল্পলাইন নম্বৰটোত অভিযোগ দাখিল কৰক আৰু নম্বৰটো হৈছে 1912। এ পি ডি চি এলৰ আনুষ্ঠানিক মেছেজ প্ৰেৰণ কৰা আই ডি হৈছে ডি এ পি ডি চি এল। সাৱধান হওক আপুনি, এতিয়া আপুনিও সাৱধান হৈ থকাৰ প্ৰয়োজন আছে। বিদ্যুৎ কৰ্তনৰ মেছেজ আহিলে আপুনি যোগাযোগ কৰক 1912 নম্বৰৰ সৈতে। বিদ্যুৎ সংযোগ থকা লাখ লাখ লোকলৈ এই ডাঙৰ খবৰ দিছে বিদ্যুৎ বিভাগে। যদি আপোনালৈ কোনো ধৰণৰ মেছেজ আহিছে বিদ্যুৎ কৰ্তন কৰি দিয়াৰ সন্দৰ্ভত তেন্তে আপুনি এতিয়াই এই নম্বৰত ফোন কৰি অভিযোগ দাখিল কৰিব পাৰে। এতিয়া প্ৰতি মাহৰ 11 তাৰিখ আপোনাৰ আপোনাৰ একাউণ্টত সোমাব চৰকাৰী ধন, যিহেতু সকলোৰে জ্ঞাত আছিল প্ৰতি মাহৰ 10 তাৰিখে সোমাই পেঞ্চন অৰুণোদয় আঁচনিৰ দৰে চৰকাৰী আঁচনিসমূহৰ ধন। কিন্তু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰা মতে প্ৰতি মাহৰ 11 তাৰিখেও আপোনাৰ বেংকত চৰকাৰী ধন সোমাব। খবৰ অনুযায়ী প্ৰতি মাহৰ 11 তাৰিখে আপোনাৰ একাউণ্টত সোমাব চৰকাৰী ধন। প্ৰতি মাহতে 1,250 টকা আৰু 2,500 টকাকৈ দিব সীমান্ত চৰকাৰে। কোনে কোনে লাভ কৰিব এই ধন সবিশেষ জানক ভিডিঅ'টোৰ মাধ্যমেৰে। লাখ লাখ ছাত্ৰীক ভাল খবৰ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিযুত মইনা আঁচনিৰ অধীনত ছাত্ৰীক দিয়া হ'ব নামভৰ্তিৰ বাবে ধন। 11 অক্টোবৰত একাউণ্টত সোমাব প্ৰথম কিস্তিৰ ধন। এতিয়া 11 অক্টোবৰত একাউণ্টৰ জৰিয়তে প্ৰথম কিস্তিত ধন প্ৰদান কৰিব ৰাজ্যৰ চৰকাৰে। 11 শ্ৰেণীত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে মাহিলী লাভ কৰিব 1,000 টকাকৈ। স্নাতকত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীক মাহিলী 1,250 টকাকৈ দিয়া হ'ব। স্নাতকোত্তৰত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে লাভ কৰিব 2,500 টকাকৈ। হায়াৰ ছেকেণ্ডেৰী আৰু স্নাতকৰ বিবাহিতা ছাত্ৰীয়ে লাভ নকৰে এই সুবিধা। অব্যাহত স্নাতকোত্তৰ অধ্যয়নৰত বিবাহিতা ছাত্ৰীয়ে লাভ কৰিব এই ধন। অৱশ্যে স্নাতকোত্তৰত অধ্যয়নৰত বিবাহিতা ছাত্ৰীয়ে লাভ কৰিব এই ধন। ব্যক্তিগত শিক্ষানুষ্ঠানৰ ছাত্ৰী, মন্ত্ৰী, সাংসদ, বিধায়কৰ কন্যাই লাভ নকৰে এই আঁচনিৰ সুবিধা। উচ্চতৰ মাধ্যমিকত স্কুটি লাভ নকৰা ছাত্ৰীয়ে এই সুবিধা লাভ কৰিব। আধাতে কলেজ এৰা বা শ্ৰেণীকোঠাত নিয়মানুৱৰ্তিতা মানি নচলা ছাত্ৰীয়ে লাভ নকৰে এই ধন।